নমস্কাৰ চাৰবৈদ্যসকল ৰাজ্যৰ লগতে কেন্দ্ৰীয় চৰকাৰৰ অধীনস্থ সকলো চৰকাৰী কৰ্মচাৰীসকলৰ বাবে শেহতীয়াকৈ এটা কঠোৰ নিৰ্দেশনা প্ৰকাশ পাইছে যিটো নিৰ্দেশনা সকলো চৰকাৰী কৰ্মচাৰীয়ে মানি চলিব লাগিব অন্যথা চৰকাৰী কৰ্মচাৰীসকল বিভাগীয় শাস্তিৰ সন্মুখীন হ'ব হয় ছাৰ বৈদ্যসকল যোৱা পোন্ধৰ জুন দুহেজাৰ চৌব্বিছ তাৰিখে ভাৰত চৰকাৰৰ কৰ্মচাৰীৰ ৰাজহুৱা অভিযোগ আৰু পেঞ্চন মন্ত্ৰালয় কৰ্মচাৰী আৰু প্ৰশিক্ষণ বিভাগে এই কাৰ্যালয় স্মাৰক পত্ৰখন প্ৰকাশ কৰিছে পত্ৰখনৰ বিষয়ে আছে চাব বিভিন্ন মন্ত্ৰালয় বা বিভাগৰ সকলো চৰকাৰী কৰ্মচাৰীৰ উপস্থিতিৰ বাবে আধাৰ সক্ষম বায়োমেট্ৰিক উপস্থিতি অৰ্থাৎ এ ই বি এছ ব্যৱস্থা ৰূপায়ণ সম্পৰ্কীয় নিৰ্দেশনা তলত কৈছে যিসকল চৰকাৰী কৰ্মচাৰীয়ে আধাৰ বেষ্ট বায়োমেট্ৰিক এটেণ্ডেঞ্চ দি আছে তেওঁলোকেতো দিবই লগতে যিসকলে এতিয়ালৈকে বি এ এছ প'ৰ্টেলত নিজৰ নাম পঞ্জীয়ন কৰা নাই তেওঁলোকক তাৎক্ষণিকভাৱে পঞ্জীয়ন কৰিবলৈ এই স্মাৰক পত্ৰখনৰ জৰিয়তে নিৰ্দেশ দিছে লগতে কৈছে যে সকলো চৰকাৰী কৰ্মচাৰীয়ে এ ই বি এছ ব্যৱহাৰ কৰি নিজৰ ফেচ এটেণ্ডেঞ্চেৰে নিজৰ উপস্থিতি নিশ্চিত কৰিব লাগিব এই ক্ষেত্ৰত দিব্যাংগ কৰ্মচাৰীসকলৰ ক্ষেত্ৰত এম ডি অ' সকলে বায়'মেট্ৰিকছৰ জৰিয়তে ধৰি ৰখাৰ বাবে সুবিধাজনক আৰু সহজ মেচিন প্ৰদানৰ উপযুক্ত বিকল্প ব্যৱস্থা গ্ৰহণ কৰিব মুঠৰ ওপৰত কেন্দ্ৰীয় চৰকাৰৰ সকলো চৰকাৰী কৰ্মচাৰীয়ে আধাৰ বেষ্ট বায়োমেট্ৰিক ফেচ এটেণ্ডেঞ্চ দিব লাগিব অন্যথা বিভাগীয়ভাৱে শাস্তিৰ সন্মুখীন হ'ব লাগিব গতিকে চাৰ্বাদাসকল এয়া নিশ্চয় চৰকাৰী কৰ্মচাৰীসকলৰ বাবে এটা অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ যিটো খবৰ প্ৰতিজন চৰকাৰী কৰ্মচাৰীয়ে জনাতো অত্যন্ত প্ৰয়োজন গতিকে লগৰ বন্ধুবৰ্গক ভিডিঅ'টো শ্বেয়াৰ কৰি আজিৰ এই গুৰুত্বপূৰ্ণ খবৰটো জনাই দিব আৰু পৰৱৰ্তী সময়ত চৰকাৰী কৰ্মচাৰীসকলৰ বিভিন্ন খবৰসমূহ পোনপ্ৰথমে পাবলৈ অনুগ্ৰহ কৰি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ